নমস্কাৰ আজি আমি আলোচনা কৰিম এল পি আৰু ইউ পিৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ যি ইচিএ ভেৰিফিকেশ্যন চলি আছিলে আজি পঁচিছ তাৰিখে তাৰ শেষ হ'ব আৰু ইতিমধ্যে যোৱাকালি অন্য এখন ন'টিফিকেশ্যন ডি ডাব্লি আছামৰ ফালৰ পৰা প্ৰকাশ কৰিছে আৰু য'ত চি ডেটৰ পিটিশ্যনাৰসকলৰ নাম প্ৰকাশ কৰা হৈছে আৰু তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব এক অক্টোবৰৰ পৰা আঠ অক্টোবৰলৈকে গতিকে এই দুটা কথাক লৈ আজি মূলতঃ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিম আৰু কাট অফৰ সম্পৰ্কেও কিছু কথা আলোচনা কৰিম প্ৰাৰ্থীসকলৰ মাজত বহুখিনি প্ৰশ্ন তেওঁলোক আছে বহুত চিন্তাত আছে গতিকে সকলোখিনি কথা আজি আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম প্ৰথমেই আলোচনা কৰিম যিটো ই চিয়ে ভেৰিফিকেশ্যন ইতিমধ্যেই আজি শেষ হ'ব যোৱাবাৰৰ তুলনাত যথেষ্ট সংখ্যক বেছি প্ৰাৰ্থী প্ৰায় ওঠৰশৰো অধিক প্ৰাৰ্থী থকাৰ কাৰণে বহুতেই ভাবিছে যে এইবাৰ তেওঁলোকৰ নম্বৰৰ কাৰণে কাট অফ যথেষ্ট বাঢ়ি যাব কিন্তু অসম চৰকাৰেও এই সকলোখিনি খুব তেওঁলোকে ভালদৰে চাইছে তাৰ কাৰণে কমিটি গঠন কৰি দিছে তিনিজনীয়ে আৰু তাৰ পৰা যিসকলে অথেণ্টিক চাৰ্টিফিকেট যিসকলে নম্বৰ পোৱাৰ যোগ্য তেওঁলোকে পাবগৈ গতিকে প্ৰভিজনেল মেৰিট লিষ্ট প্ৰকাশ পালে আমি গম পাম কিমান সংখ্যক প্ৰাৰ্থীয়ে এই নম্বৰটো লাভ কৰিলে কিন্তু এটা কথা আমি ক'ব পাৰোঁ যে যোৱাবাৰৰ তুলনাত এইবাৰ ই চি এট নম্বৰ লাভ কৰা প্ৰাৰ্থীৰ সংখ্যা বাঢ়িব আৰু কিছু পৰিমাণে হ'লেও কাটাফুটিয়ে হয়তো প্ৰভাৱ পেলাব এতিয়া আমি আলোচনা কৰিম এই চি টেটৰ যিখিনি পিটিশ্যনাৰ তাত দুটা কেছৰ কথা উল্লেখ আছে ইতিমধ্যে এটা ভিডিঅ'ত মই সেই সম্পৰ্কে আপোনালোকক জনাইছোঁ আপোনালোকে যদি চোৱা নাই ভিডিঅ'টো চাই ল'ব গতিকে তাত কিন্তু কোনো ধৰণৰ এডভাৰটাইজমেণ্টৰ কথা উল্লেখ নাই যে তেওঁলোকৰ ভেৰিফিকেশ্যনৰ কাৰণে লিষ্টখন প্ৰকাশ কৰিছে মহামান্য উচ্চ ন্যায়ালয়ৰ সেই গোচৰ দুটাৰ পৰিপ্ৰেক্ষিতত তাৰপৰা যি আদালতৰ পৰা যি ৰায়দান আহিছে তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ কাৰণে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ব্যৱস্থা কৰিছে আৰু কি কি ডকুমেণ্টছ নিব লাগিব সকলোখিনি কথাও তাত স্পষ্টভাৱে উল্লেখ কৰা আছে গতিকে সেইখিনি কথাও আমি ভিডিঅ'টোত উল্লেখ কৰিছোঁ কিন্তু এটা কথা বহুতেই ভাবি লৈছে যে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ বিপৰীতে এইখিনি ভেৰিফিকেশ্যন হৈছে নেকি কিন্তু ন'টিফিকেশ্যনখনত তাত কোনো এডভাৰটাইজমেণ্ট নাম্বাৰ নাই বা পোষ্টৰ সংখ্যক উল্লেখ নাই গতিকে তেওঁলোকৰ ভেৰিফিকেশ্যনটো এতিয়া হ'ব এক তাৰিখৰ পৰা আঠ তাৰিখলৈকে পৰৱৰ্তী সময়ত সকলোখিনি কথা গম পোৱা যাব যে এই যি চি টেট পিটিশ্যনাৰসকলৰ ভেৰিফিকেশ্যন হ'ব তেওঁলোকক কেনেদৰে নিযুক্তি প্ৰদান কৰিব অসম চৰকাৰে বা শিক্ষা বিভাগে নিশ্চয় সেই সম্পৰ্কত স্থিতি স্পষ্ট কৰিব কিন্তু কালি যিখন ন'টিফিকেশ্যন প্ৰকাশ পালে সেই ন'টিফিকেশ্যনখনত কিন্তু তেনেধৰণৰ কোনো এডভাৰ্টাইজমেণ্ট নাম্বাৰ অথবা পোষ্টৰ সংখ্যা তাত উল্লেখ নাই গতিকে তেওঁলোকৰ ভেৰিফিকেশ্যনৰ কাৰণে এখন তালিকা প্ৰকাশ কৰি দিছে প্ৰায় ছিক্স হাণ্ড্ৰেডৰ ওপৰত প্ৰাৰ্থী আছে আৰু তেওঁলোক চি টেড পিটিশ্যনাৰ আৰু চি টেডৰ কাহিনীটো হ'ল এনেধৰণৰ যে আপোনালোকে নিশ্চয় জানে যে দুহেজাৰ তেইছ চনৰ আগলৈকে চি টেডসকলক আবেদনৰ সুযোগ দিয়া হোৱা নাছিলে অৰ্থাৎ চি টেডৰ প্ৰাৰ্থীসকলে আবেদন কৰিব নোৱাৰিছিলে কিয়নো তেতিয়া নিয়মীয়াকৈ অসম চৰকাৰে অসম টেট পাতি আছিলে এল পি আৰ ইউ পিৰ ক্ষেত্ৰত গতিকে সেই সময়ত যেতিয়া দুহেজাৰ বিছ চনত বিজ্ঞাপন প্ৰকাশ পাইছিলে দুহেজাৰ বিছ চনত যেতিয়া বিজ্ঞাপন প্ৰকাশ পোৱাৰ সময়ত তেতিয়া চি টেটসকলে আবেদন কৰিবলৈ সুযোগ নাপালে সেইকাৰণে পৰৱৰ্তী সময়ত এই চি টেড প্ৰাৰ্থীসকলে মহামান্য উচ্চ ন্যায়ালয়ত তেওঁলোকে আবেদন কৰিলে যে তেওঁলোককো সুযোগ দিব লাগে বুলি আৰু পৰৱৰ্তী সময়ত আদালতৰ পৰা তেওঁলোকে তেওঁলোকৰ সপক্ষে ৰায়দান আহিল আৰু তেওঁলোকক সুযোগ দিয়াৰ কথা আহিল গতিকে পৰৱৰ্তী সময়ত দুহেজাৰ বাইছ চনত অসম চৰকাৰে এই চিট এটৰ যিসকল পিটিশ্যনাৰ পিটিশ্যনাৰসকলৰ কাৰণে এটা তেওঁলোকে স্পেচিয়েল এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিলে দুহেজাৰ বাইছ চনত আৰু সেই তাত কিন্তু ৰিজাৰ্ভ কেটেগৰী প'ষ্টে আছিলে তাত পিটিশ্যনাৰসকলৰ যদিও যিটো জেনেৰেল কেটেগৰী প্ৰাৰ্থী আছিল আনিজাবোৰো আছিল কিন্তু তাত যিখিনি পোষ্ট ওলাইছিলে সেইখিনি কেৱল মাত্ৰ ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আছিলে গতিকে পৰৱৰ্তী সময়ত সেই এডভাৰ্টাইজমেণ্টে বহুতে নিযুক্তি পালে আৰু বহুখিনি থাকি গ'ল আৰু তাৰপিছত একৈছ বাইছ এনেকৈ নিযুক্তি হ'ল যেতিয়া সেইবিলাকতো চিধাতো সুযোগ দিয়া হোৱা নাছিলে কিন্তু বাইছ চনত অসম চৰকাৰে সেই ৰায়দানটো হোৱাৰ কাৰণে তেওঁলোকৰ কাৰণে স্পেচিয়েল তেওঁলোকৰ কাৰণে এডভাৰটাইজমেণ্ট প্ৰকাশ কৰি তেওঁলোকক সুযোগ দিলে আদালতৰ নিৰ্দেশ অনুসৰি আৰু দুহেজাৰ তেইছ চনৰ পৰা আপোনালোকে জানেই চিডেটসকলক আবেদনৰ সুযোগ দিছে অসম চৰকাৰে গতিকে এতিয়া সেই পিটিশ্যনাৰসকলে যিহেতু তেওঁলোকে ৰিজাৰ্ভ কেটেগৰীৰ কাৰণেহে তেওঁলোকে এডভাৰটাইজমেণ্ট হ'ল তাতো তেওঁলোকে সুযোগ নাপালে তেওঁলোকক সুযোগ দিব লাগে বুলি পুনৰ দুহেজাৰ তেইছ চনত এই ন'টিফিকেশ্যনখনৰ যিটো এটা আপোনালোকে গোচৰ দেখিছে মেনচন থকা সেইটো তেওঁলোকে পুনৰ সেই গোচৰটো তৰিলে আৰু তাৰ সেই আদালতৰ এই নিৰ্দেশ অনুসৰি এতিয়া এই নটিফিকেশ্যনখন প্ৰকাশ পাইছে অসম চৰকাৰে প্ৰকাশ কৰিছে তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে গতিকে এইখিনিয়ে হ'ল কথাখিনি আৰু পৰৱৰ্তী সময়ত আৰু কিছু কথা আমি স্পষ্ট কৰিবলৈ তথ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম আমি যিখিনিতে গম পাইছোঁ সেইখিনি আপোনালোকক জনাইছোঁ আৰু অতিৰিক্তভাৱে আপোনালোকেও যদি কিবা ইনফৰমেশ্যন পায় কমেণ্ট ছেকশ্যনত জনাব গতিকে মই ভাবোঁ এতিয়া এই চি টেটৰ যিসকল পিটিশ্যনাৰসকলৰ ভেৰিফিকেশ্যনক লৈ ইমান চিন্তা কৰিবলগীয়া কাৰণ নাই কিয়নো ন'টিফিকেশ্যনখনত কোনটো এডভাৰটাইজমেণ্টৰ এগেনষ্টত তেওঁলোকক নিযুক্তি দিব দিয়া হ'ব বা তে পোষ্টৰ সংখ্যা কিমান সেইখিনি উল্লেখ নাই গতিকে তেওঁলোকে যে ভেৰিফিকেশ্যনৰ কাৰণে এখন ন'টিফিকেশ্যন ওলাইছে গতিকে পৰৱৰ্তী সময়ত নিশ্চয় শিক্ষা বিভাগে এইখিনি সময়ত বিষয়ত স্থিতি স্পষ্ট কৰিব তেওঁলোকে জানিবলৈ দিব তেতিয়া পৰৱৰ্তী সময়ত কিবা ইনফৰ্মেশ্যন পালে আমি জনাবলৈ চেষ্টা কৰিম গতিকে আমি যিখিনি তথ্য সংগ্ৰহ কৰিছোঁ সেইখিনি কথা আপোনালোকক জনাইছোঁ গতিকে আপোনালোকেও যদি কিছু তথ্য পাইছে বা গম পাইছে আপোনালোকে জনাবলৈ চেষ্টা কৰিব কিন্তু প্ৰাৰ্থীসকলে এনেই চিন্তাত থকাৰ কোনো কাৰণ নাই বুলি ভাবোঁ আৰু ইতিমধ্যে তেওঁলোকে জানে যে চিটেটৰ যিসকল প্ৰাৰ্থী দুহেজাৰ বিছ চনৰ আগৰ আছিলে তেওঁলোকেও পিছত পৰৱৰ্তী সময়ত চিটেট দি তেওঁলোকে বহুত নম্বৰ বৃদ্ধি কৰিছে আৰু যি নম্বৰ বৃদ্ধি কৰাৰ ফলস্বৰূপে তেওঁলোকৰ নম্বৰখিনি বৃদ্ধি হৈছে আৰু বহুতে নিযুক্তিও পাই গৈছে আৰু আজিকালি বছৰেকত দুবাৰকৈ ছিট এট হয় গতিকে এই যিসকল পিটিশ্যনাৰ ধৰি লওক পিটিশ্যনাৰসকলে ইভাগেও জেনেৰেলো তেওঁলোকে আবেদন কৰিছে আবেদন নকৰাকৈতো থকা নাই এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছ হাজাৰ বদৰ গতিকে তেওঁলোকৰ কাৰণে স্পেচিয়েলিখিনি দিছে যদিও তেওঁলোকে দুহেজাৰ বিছ চনৰ আগতে পাছ কৰা চিটেটৰ যি হ'ল পিটিশ্যনৰ তেওঁলোকে পিছতো চিটেট নিদিয়াকৈ থকা নাই তেওঁলোকৰ নম্বৰটো বৃদ্ধি হৈছে গতিকে কথাবিলাক তেনেধৰণৰ গতিকে পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু এনেই মই ভাবিছোঁ প্ৰাৰ্থীসকল যিসকল পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ এগেইনষ্টত তেওঁলোকে আবেদন কৰিছে তেওঁলোকে কিন্তু দুঃচিন্তাত ভোগাৰ কোনো কাৰণ নাই বুলি ভাবোঁ গতিকে আমি যিখিনি তথ্য সংগ্ৰহ কৰিছিলোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকে আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত জনাব আৰু আপোনালোকেও যদি এই সম্পৰ্কত কিবা নতুন তথ্য পায় কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব